উদালগুৰি জিলাৰ কলাইগাঁও সমষ্টিৰ অন্তৰ্গত যি বটিয়ামাৰি গাঁও, এই বটিয়ামাৰি গাঁৱৰ এটি দৰিদ্ৰ পৰিয়াল। আৰু এই দৰিদ্ৰ পৰিয়ালটিৰ ক'ব লাগিব যে যি পিতা পুত্ৰৰ কৰুণ কাহিনী, কিয়নো পিতৃয়ে কিন্তু 11 বছৰ পূৰ্বেই তেখেতে যি প্ৰেছাৰ ষ্ট্ৰকত আক্ৰান্ত হৈ তেখেতে এতিয়া ঘৰতেই বহিবলগীয়া হৈছে। আৰু লগতে যি পুত্ৰ, এই পুত্ৰই কিন্তু 4 মাহ পূৰ্বে তেখেতে যি ব্লাড কেঞ্চাৰ বেমাৰত তেখেতে আক্ৰান্ত হৈ এতিয়া পুত্ৰ আৰু পিতা একেলগে এই ঘৰখনত থাকিবলগীয়া হৈছে। মই পোনে পোনে এই পুত্ৰ যি জুনদাও বসুমতাৰীৰ পৰা মই পোনে পোনে কিছু কথা মই জানিবলৈ চেষ্টা কৰিম। কি ক'বা, যিহেতুকে তোমালোকে আৰ্থিকভাৱে অতি দুৰ্বল হৈ পৰিছা, তো তুমি এটি জটিল ৰোগত আক্ৰান্ত হৈ আছা, তো চৰকাৰক কি আহ্বান কৰিবা? চৰকাৰক এটাই আহ্বান যে মোক আৰ্থিকভাৱে সহায় কৰে, সহায় সহযোগিতা আগবঢ়ায়। আৰ্থিকভাৱে মই বাহিৰত গৈ যাতে ট্ৰিটমেণ্টটো কৰিব পাৰোঁ, সেয়ে অনুৰোধ আৰু। এই বেমাৰ তোমাৰ যি ব্লাড কেঞ্চাৰ কেতিয়া ধৰা পৰিছিলে? 4 মাহত ধৰা পৰিছিলে। 4 মাহত ধৰাৰ পৰা পিছৰ পৰাই ট্ৰিটমেণ্ট আৰম্ভ হৈছিলে। যে 4 মাহত যেতিয়া ধৰা পৰিছিলে তেতিয়াৰ পৰা ট্ৰিটমেণ্ট চালু হৈছিলে, এতিয়াও ট্ৰিটমেণ্ট চলিয়ে আছে। এতিয়াও কোন হস্পিটেলত দেখাইছিলে? গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়, হয়। তো ডক্টৰে প্ৰথম পৰ্যায়ত কি বুলি ক'লে? ডক্টৰ প্ৰথম পৰ্যায়ত কৈছে ব্লাড কেঞ্চাৰৰ কথা কৈছে। তাৰপিছত 4 মাহ ধৰি চিকিৎসাধীন হৈ আছিলোঁ তাতে। এতিয়া প্ৰায় শেষ হৈছে চিকিৎসাধীন ইয়াতে অসমত। এতিয়া অসমত আৰু উন্নত চিকিৎসা নাই বাবে এতিয়া বাহিৰলৈকে উন্নত চিকিৎসাৰ কাৰণে বাহিৰত যাব কৈছে। কিমান টকাৰ প্ৰয়োজন হ'ব বুলি কৈছে? 30-40 লাখ টকাৰ প্ৰয়োজন হ'ব বুলি কৈছে ডক্টৰ। এতিয়া তোমালোকে যিহেতু কলাইগাঁও সমষ্টিৰ MLA বা আমাৰ BTC-ৰ মুদৈবৰী সমষ্টিৰ যি MCLA তথা EM দিগন্ত বৰুৱা, তেওঁলোকক কি আহ্বান কৰিবা? আহ্বান এটাই আহ্বান মোক যাতে এই আৰ্থিকভাৱে সহায় কৰে, সেইখিনিয়ে আহ্বান আৰু। তুমি কোন ক্লাছলৈ পঢ়িলা? মই হায়াৰ ছেকেণ্ডাৰীটো কমপ্লিট নহ'ল, মোৰ হায়াৰ ছেকেণ্ডাৰীলৈ কৰিছিলোঁ। বেমাৰৰ কাৰণে কমপ্লিট কৰিব নোৱাৰিলা? নাই, মই হায়াৰ ছেকেণ্ডাৰীটো মানে পঢ়িবই নোৱাৰিলোঁ আৰু, মানে আৰ্থিক